হাই কি খবৰ আপোনালোকৰ ভালনে আশা কৰোঁ আপোনালোক ভালে আছে সকলোকে মহালয়া শুভেচ্ছা জনালোঁ আজি মই ঘৰতে বনাব লৈছোঁ মিঠাই বলকচোন দেখাইছোঁ আপোনালোকক মই কেনেদৰে বনাইছোঁ এয়া লৈছোঁ মই ব্ৰেড 4 পিচ ব্ৰেডৰ যোনবিলাক ৰঙা ৰঙাখিনি থাকে সেইখিনি মই কাটি লৈছোঁ এনেদৰে এনেদৰে গোটেইখিনি কাটি ল'লোঁ এতিয়া মই ব্ৰেড এখন লৈছোঁ ব্ৰেডখনতে মই 4 ভাগ কৰি ল'ম ইয়াৰ গোটেইখিনি এনেদৰে কাটি ল'লোঁ এতিয়া মই গেছতে টাৱাখন পতাৰ পাছতে মই তেল ঢালি লৈছোঁ কিন্তু তেল বেছিকৈ লাগে এইখিনি ফ্ৰাই কৰিবলৈ তেলখিনি গৰম হোৱাৰ পাছতে কাটি থোৱা ব্ৰেডখিনি এপিচ এপিচকৈ দি লৈছোঁ এনেদৰে দুই পিঠি ৰঙচুৱা হোৱালৈকে মই এখিনি ফ্ৰাই কৰি ল'ম গেছটো মিডিয়াম কৰি পিনি এনেদৰে চামুচখনেৰে মই ইলুটি কৰি আছোঁ ব্ৰেডখিনি ফ্ৰাই কৰা হৈ গ'ল এতিয়া মই গেছতে চচপেন তাতে লৈছোঁ চেনি এবাটি আৰু মই পানী আধা বাটি লৈছোঁ চেনি চিৰাপটো আপোনালোকে একটা নবনালেও হ'ব এয়া চেনি চিৰাপখিনি হৈ গ'ল এতিয়া মই ফ্ৰাই কৰি লোৱা ব্ৰেডখিনি চেনি চিৰাপতে ঢালি দিম এতিয়া চামুচখনেৰে মই ব্ৰেডখিনি ইলুটি কৰি লৈছোঁ যাতে চেনি চিৰাপখিনি ব্ৰেডৰ মাজত ধুনীয়াকৈ সোমাই যায় এনেদৰে গোটেইখিনি কৰি লৈছোঁ আকৌ গেছতে টাৱাখন পতাৰ পাছতে মই লিকুইড গাখীৰ অকণমান ঢালি লৈছোঁ আৰু দি লৈছোঁ ঘিউ অকণমান চামুচখনেৰে এই গোটেইখিনি মিহলাই লৈছোঁ মই এইখিনি অলপ উতলা হওঁতে মই চেনি অকণমান দি লৈছোঁ আৰু দি লৈছোঁ মই পাউডাৰ গাখীৰ 2 পেকেট এইখিনি এতিয়া গোটেইখিনি ভালদৰে মিহলাই ল'ম
এই গোটেইখিনি এটা খুব ভালদৰে লৰাই থাকিব লাগিব এয়া চাওকচোন ইমান ধুনীয়া ডাঠ হৈ গৈছে এই গোটেইখিনি খুব ভালদৰে লৰাই থাকিব লাগে যাতে তলত দেৰি নাযায় এখিনি হৈ গ'ল এতিয়া মই প্লেট এখনতে উলিয়াই ললো এতিয়া মই ব্ৰেডৰ টুকুৰা এটা লৈছো এতিয়া মই যোনখিনি গাখীৰে বনাই লৈছিলো সেইখিনি মই ব্ৰেডৰ চাৰিওফালে ভালদৰে মিহলাই লৈছো তাৰ ওপৰতে আৰু এখন ব্ৰেড লগাই দিছো ওপৰত ব্ৰেডৰ টুকুৰাটো দিয়াৰ পাছত যোনবিলাক সাইডে ওলাইছে সেইবিলাকো মই ভালদৰে মিলাই দিছো আৰু দি দিছো নাৰিকল পাউডাৰখিনি ওপৰত এনেদৰে মিহলাই লৈছো এনেদৰে গোটেইখিনি বনাই লম আপোনালোকে এনেদৰে কেতিয়াবা বনাই পিনি খাই চাবচোন খাবলৈ বহুত ভাল লাগে এনেদৰে গোটেইখিনি বনাই ললো এই ভিডিঅ'টো যদি আপোনালোকে ভাল পালে লাইক কমেন্ট সাবস্ক্ৰাইব কৰি দিব আজিলৈ বাই বাই